পোনপ্রথমবাৰৰ বাবে আমি ভোটদান কৰিবলৈ সুযোগ পাইছোঁ সকলো সাংসদ বিধায়ক ভাৰতবৰ্ষ আমি সৌভাগ্যৱান ভাৰতৰ স্বাধীনতা হয় 75 বছৰ কেৱলত এগৰাকী মহিলা তাকো আদিবাসী সমাজৰ মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ বিজেপি NDA যি চৰকাৰ চলি আছে আপোনালোকে যদি চাই সাংসদৰ লোকসভা বা ৰাজ্যসভা বা বিধায়কৰ সংখ্যা আমি এনেও আমাৰ প্ৰাৰ্থী জিকিব কিন্তু আমি আৰু অধিক মৰমেৰে আৰু অধিক সমৰ্থন জনাই তেখেতক জিকাব পাৰোঁ নেকি অসমৰ এটা বাৰ্তা প্ৰদান কৰাৰ এটা প্ৰয়াসে আমি প্ৰত্যেক বিধায়কৰ ঘৰলৈ গৈছোঁ আৰু কম বেছি মানে আমাক চাহ খুৱাইছে পানী খুৱাইছে বা মুখৰ হাঁহি বা কথাত সঁহাৰি এনে লাগিছে আমি বিৰোধীৰ বহুকেইটা ভোট আমি নিশ্চয় লাভ কৰিম। ইতিমধ্যে AIDF কিন্তু সিদ্ধান্ত লৈছে যে যশৱন্ত সিনহা ডাঙৰীয়া তেওঁলোকে সপক্ষত ভোট প্ৰদান কৰিম বুলি তেওঁলোকে সিদ্ধান্ত লৈছে। আপুনি যদি চাই এইটো এটা গোপন ভোটদান হ'ব অৰ্থাৎ ছেক্ৰেট ভোটিং হ'ব আৰু ভোটৰ যদি যেতিয়া আমাৰ ফলাফল ওলাব আপুনি চাব আমি কেইটা ভোট বিৰোধী আমি পাম। আজমল ডাঙৰীয়া যিহেতু লগ কৰিলে গতিকে কেনেকুৱা ধৰণৰ আশাবাদী? এইটো আমি এটা ফৰ্মেল ভিজিট বা আমি যাব লাগে নমস্কাৰ কৰিব লাগে মুচাফা কৰিব লাগে এইখিনি আমি যিটো নিয়ন্ত্ৰণ কৰিব লাগে আমি কৰিছোঁ কিন্তু মোৰ বিশ্বাস বিবেচনা কৰিব বুলি কৈছে তেওঁলোকে কিন্তু মোৰ বিশ্বাস সহায় জনাব। মনোদিন আজমলক সমৰ্থিত প্ৰাৰ্থী ভোট বিচাৰি আহিছে যাব লাগে বিচাৰি আহিছে মানে অনুৰোধ জনাইছো।